माबायाव जथाब लायो ना बिरिसियाव ৰছীটোৰ ভাজি ভাজি ঘূৰাব লাগিব অঁ ৰছীটো মাজত এইটো চুৰি মাৰি বুলি কয় হা চুৰি মাৰি চুৰি মাৰি এইটো জালটো যে ধৰিছিলোঁ সেইটো ধৰক দিয়ক জালৰ মানে মূৰটো যে গোটেই পাইপ সোমাই গ'ল আৰু মানে আগতে ৰছী আছিলে এইটো পাইপ সোমাই গ'ল বৰণি গঞ্চি চেনাই আৰু নাই গঞ্চি চিনাই ৰংবলায়া ৰংমাৰা হেখে চুৱেটাৰখৌ ৰংবাই বৰিবা সুইটারকে সরঙ্গাই বরিবা কো সলঙ্গাইছিলি ও সলঙ্গাও রঙনা সলঙ্গা সরঙ্গলা জিজি দানে কি সলঙ্গাছিবা ইতি খালাই ইতি খালাই থাবাই বাবা সুন্দর বাবা কাম তো সব পাহাড়ের পিছত পাতিব পিছত পাহাড়ি বলে শেষ দে কাম তো শিখি দিলে কথা রেখে পাতি কইব কি করিছো নকরিছো ভালকে চাইব এইবিলাক কাম একবাৰে হয়তো এইটো ওপৰ এটাটো ইজি আছিল ন ওপৰটো ইজি মানে এইটো ইজি একেবাৰে ফালি লৈছোঁ আৰু তাৰপিছত খুটাটো দাঙি দিলে হ'ল সুবিধা হ'ব এনেকৈ ফালি ফালি ল'ব হা খুটাটো নাটানি দিলেই এতিয়া উঠাই দিলোঁ এনেকৈ উঠাই দিলে হ'ল চুমিটখনে হ'ল কাম নাই ৰছী বনাব নাজানো তাৰপিছত এইটো আমাৰ চিৰিমাৰিটো হ'ল নহয় এই ৰছীটো থাকিব নাই এনেকৈ ধুনীয়াকৈ বান্ধি দিব দুটা চিৰিমাৰি এনেকৈ কৰি মিডিয়াখন দাছিলিং লাভ দিছা তেতিয়া মানে কি হয় এনেকৈ বান্ধি দিলে ওলাই যাব নোৱাৰে আৰু নাপায় আমাৰ
Hold on, I'll do it.